বিজেপিৰ প্ৰতি মোৰ ভংগ হৈছে, সেইটো গান গাইছিলো। যেনেকুৱা মই বেছি দেৰি নকৰোঁ, আৰু অন্য অন্য ব্যক্তি বহি আছে, মোৰ নামাজৰ সময়, মই নামাজ পঢ়ি আকৌ আহিম। মই গানটো গাইছিলো কেছেটত, অছয় বছৰ ভুললো মই, অছয় বছৰে ভুললো মই, অ হাতীৰ মেজত ধৰি চিন্তা কৰাৰ কোনো কথা নাই। আমি যদি এনেকৈ মিটিং কৰি থাকোঁ, এতিয়া চব মানুহ তিনিটা চাৰিটা মানুহ মই দেখা পাই আছো, কালি বা কি হয় কোৱা, আমাৰ নামটো বা আহিল কি নাই, উৎসাহ দেহি এই ধরনের যেতে সরকারের ক্রাইসিস হয় এপিএসসি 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 কেলেঙ্কারি।